এবাৰ বনৰজৰ ওপৰত পৰিল প্ৰশাসনৰ হাতুৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এনিমেল কৰিডৰৰ অবৈধ নিৰ্মাণত প্ৰশাসনে চলালে উচ্ছেদ অভিযান হাতী আৰু এক্সকেভেটৰৰ সহায়ত প্ৰশাসনে ভাঙিলে অবৈধভাৱে নিৰ্মাণ কৰা অতিথিশালা কাজিৰঙাত উচ্ছেদ হাতুৰা পৰিল বনৰজৰ ওপৰত হাতী আৰু জেচিবিৰে উচ্ছেদ অভিযান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এনিমেল কৰিডৰৰ অবৈধ নিৰ্মাণত প্ৰশাসনৰ হাতুৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ নিচে সমীপৰ বনৰজা নামৰ এখন ব্যক্তিগত অতিথিশালাৰ অবৈধ নিৰ্মাণত শনিবাৰে উচ্ছেদ চলাই কলিয়াবৰ প্ৰশাসনে বোকাখাটৰ পৰিৱেশ কৰ্মী ৰোহিত চৌধুৰীয়ে 2018 বৰ্ষৰ মাৰ্চ মাহত উচ্চতম ন্যায়ালয়ত কৰা এক আবেদনৰ ভিত্তিত 2019 চনৰ 12 এপ্ৰিলৰ পৰা কাজিৰঙাৰ দক্ষিণে থকা কাৰ্বি আংলং পাহাৰৰ শিলখনন আৰু এনিমেল কৰিডৰত নিৰ্মাণ কাৰ্য সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছিল 2019 বৰ্ষৰ 12 এপ্ৰিলত বনৰজাৰ ৰান্ধনীশালাটো উচ্ছেদৰ জাননী জাৰি কৰিছিল কলিয়াবৰ মহকুমা প্ৰশাসনে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈছিল গোলাঘাট নগাঁও জিলা প্ৰশাসনৰ লগতে বন বিভাগো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেৰে পাৰ হৈ যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথত থকা 9টাকৈ এনিমেল কৰিডৰৰ অবৈধ নিৰ্মাণ কাৰ্যক লৈ কঠোৰ হৈছিল উচ্চতম ন্যায়ালয় যোৱা 6 অক্টোবৰত ৰাজ্যৰ মুখ্য সচিবলৈ প্ৰেৰণ কৰা এক পত্ৰযোগে 4 সপ্তাহৰ ভিতৰত এই কৰিডৰসমূহত চলা নিৰ্মাণ কাৰ্য সম্পূৰ্ণৰূপে ধ্বংস কৰিবলৈ নিৰ্দেশনা দিছিল সৰ্বোচ্চ ন্যায়ালয়ে গঠন কৰি দিয়া CEC কমিটিয়ে কিন্তু সেই সময়সীমাৰ ভিতৰত উচ্ছেদ নোহোৱাত পুনৰ পৰিৱেশ কৰ্মী ৰোহিত চৌধুৰীয়ে পুনৰ অভিযোগ দাখিল কৰাত তৎপৰ হৈ পৰিছে প্ৰশাসন সেই অনুসৰিয়ে শনিবাৰে নগাঁও প্ৰশাসনৰ নিৰ্দেশনা অনুসৰি উচ্ছেদ অভিযান চলাই কলিয়াবৰ মহকুমা প্ৰশাসনে শনিবাৰে দিনটোত বাগৰিৰ লগতে কলিয়াবৰৰ ৰাঙলুটো উচ্ছেদ চলাব প্ৰশাসনে আগৰ পৰা নটিচ দি থৈ দিয়াই আছে আমি দেখিছোঁ যে কিছুমানে কনষ্ট্ৰাকশ্যন বন্ধ ৰাখিছে বা কিছুমানে ৰখা নাই তো যিখিনি ভায়লেশ্যন আছে আমি এটা এটাকৈ সময় উলিয়াই তেনেকৈ আমি আজি আজি আমি ইয়াত আহিছোঁ আৰু বিভিন্ন লোকেশ্যনতো যাম এইকেইদিনত চলি থাকিব এইটো কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এতিয়াৰে পৰা ৰাজ্যত সম্পূৰ্ণৰূপে বন্ধ মাদ্ৰাছা শিক্ষা কিয়নো মাদ্ৰাছা আইনৰ সংশোধনীত মোহৰ মাৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে আইনৰ বিৰোধিতাৰে আদালতত দাখিল কৰা লেখ আবেদন খাৰিজ কৰাৰ পিছতেই সাধাৰণ শিক্ষানুষ্ঠানলৈ পৰিৱৰ্তন হ'ল 397খন প্ৰাদেশীকৃত মাদ্ৰাছা মাদ্ৰাছা আইনৰ সংশোধনীত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মোহৰ খণ্ড বিচাৰপীঠে খাৰিজ কৰিলে আইন প্ৰত্যাহাৰৰ আবেদন মুখ্য ন্যায়াধীশ সুধাংশু ধুলিয়া আৰু ন্যায়াধীশ সৌমিত্ৰ শইকীয়াৰ খণ্ড বিচাৰপীঠে দিলে এই নিৰ্দেশ কৰাৰ সিদ্ধান্ত লৈছিলোঁ আৰু জেনেৰেল এডুকেশ্যনলৈ কনভাৰ্ট কৰাৰ সিদ্ধান্ত লৈছিলোঁ চৰকাৰী মাদ্ৰাছাখনক সিদ্ধান্তবোৰ ইতিমধ্যে ৰূপায়ণ হৈ গ'ল সকলো মাদ্ৰাছা জেনেৰেল স্কুললৈকে কনভাৰ্ট হৈ গ'ল কিছুমানে মনত দুখ পাই কেছ কৰিছিলে গুৱাহাটী হাইকোৰ্টে চৰকাৰী সিদ্ধান্তটোক ঠিকে আছে বুলি তেওঁলোকে জাজমেণ্ট দিলে স্বাভাৱিকভাৱে এইটো এটা ঐতিহাসিক মাদ্ৰাছা আইনৰ সংশোধনী আইন বাতিলৰ বাবে 13জন আবেদনকাৰীয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ত লেখ আবেদন দাখিল কৰিছিল মুখ্য ন্যায়াধীশ সুধাংশু ধুলিয়া নেতৃত্বাধীন খণ্ড বিচাৰপীঠে সেই আবেদনৰ শুনানি গ্ৰহণ কৰি শুকুৰবাৰে আবেদনখন খাৰিজ কৰে লগতে 13জন বিভিন্ন মাদ্ৰাছাৰ প্ৰেচিডেণ্ট মুটাৱালী আৰু স্কুল মেনেজমেণ্ট কমিটিৰ প্ৰেচিডেণ্ট এখন আনিছিলে সেইখন অবৈধ বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন দৰখাস্ত দাখিল কৰিছিলে সেইখনৰ প্ৰায় 6 মাহ জোৰা দীঘলীয়া শুনানি হ'ল শুনানি হোৱা শেষত যোৱাকালি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সুধাংশু ধুলিয়া ডাঙৰীয়া আৰু তেখেতৰ লগতে ডিভিজন বেঞ্চত ন্যায়াধীশ সৌমিত্ৰ শইকীয়াৰ ডিভিজন বেঞ্চৰ বেঞ্চখনে তেওঁলোকৰ পিটিশ্যনখন বৰখাস্ত কৰিছে অৰ্থাৎ ডিছমিছ কৰিছে এই সন্দৰ্ভত জাৰি কৰা নিৰ্দেশটোত খণ্ড বিচাৰপীঠে কয় ভিন্ন ধৰ্মাৱলম্বী লোক থকা এখন দেশত ৰাষ্ট্ৰ নিৰপেক্ষ হ'ব লাগিব বিশেষত যেতিয়া ধৰ্মীয় ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰা হয়
খণ্ড বিচাৰপীঠে লগতে নিৰ্দেশটোত কয়, আমি সংবিধান পৰিচালিত এখন ধৰ্ম নিৰপেক্ষ দেশত বাস কৰোঁ, য'ত আইনৰ আগত সকলো সমান। আমাৰ দলে বহু ধৰ্মাৱলম্বী লোক বসবাস কৰা এখন দেশত ৰাষ্ট্ৰই কোনো এটা বিশেষ ধৰ্মক অগ্ৰাধিকাৰ দিয়া কাৰ্যত সংবিধানৰ 14 আৰু 15 নং অনুচ্ছেদৰ নীতি উলংঘা কৰে। আমাৰ ধৰ্ম নিৰপেক্ষ চৰিত্ৰ এনেকুৱা যে চৰকাৰী ধনৰ দ্বাৰা পৰিচালিত শিক্ষানুষ্ঠানত ধৰ্মীয় শিক্ষা দিব নোৱাৰি। সংবিধান 28(1) অনুচ্ছেদত এই কথা উল্লেখ আছে। ৰাজ্য চৰকাৰে আছাম ৰিপিলিং এক্ট 2020ৰ জৰিয়তে 397খন চৰকাৰী মাদ্ৰাছা বন্ধ কৰি দিয়ে। এই মাদ্ৰাছাসমূহত সাধাৰণ শিক্ষা প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম 18ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ। আজি মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে দাখিল কৰে বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ। মণিপুৰত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনত বৰ্তমানৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে হিনগাং বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। পূব ইম্ফলৰ 2 নম্বৰ হিনগাঙত এচি অফিচত মনোনয়ন দাখিল কৰে। মনোনয়ন দাখিলৰ সময়ত মুখ্যমন্ত্ৰীজনক সংগ দিয়ে মণিপুৰৰ বিজেপি সভাপতি এ সাৰদা দেৱী আৰু সমৰ্থকসকলে। উত্তৰ প্ৰদেশত 300খনতকৈ অধিক আসন লাভ কৰিব বিজেপিয়ে। গোৰখপুৰৰ পৰা মনোনয়ন দাখিল কৰাৰ পিছতেই নেটৱৰ্ক 18ৰ সৈতে এক্সক্লুচিভ সাক্ষাৎকাৰত এই মন্তব্য মুখ্যমন্ত্ৰী য়োগী আদিত্যনাথৰ। নেটৱৰ্ক 18ৰ এডিটৰ ইন চিফ ৰাহুল যোশীৰে হোৱা আছুতীয়া সাক্ষাৎকাৰত আৰু কি ক'লে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে চাওঁ আহক। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী য়োগী আদিত্যনাথে বিধানসভা নিৰ্বাচনৰ বাবে গোৰখপুৰৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰাৰ পাছত এক্সক্লুচিভ সাক্ষাৎকাৰ আগবঢ়ালে নেটৱৰ্ক 18ৰ এডিটৰ ইন চিফ ৰাহুল যোশী। এই আছুতীয়া সাক্ষাৎকাৰত য়োগী আদিত্যনাথে ক'লে উত্তৰ প্ৰদেশত বিজেপিয়ে 300খনতকৈ অধিক আসন দখল কৰিব। যিসকলে বিকাশ বিচাৰে তেওঁলোকে বিজেপিকেই ভোট দিব। কেৱল ব্ৰাহ্মণ কিয়, সকলো শ্ৰেণীয়েই বিজেপিক ভোট দিব। राय मानना है कि बीजेपी की उत्तर प्रदेश की डबल इंजन की सरकार जन विश्वास पर खरा उतरेगी। 2017 की तर्ज पर 2022 में भी प्रचंड बहुमत की सरकार फिर से बीजेपी नेतृत्व की बनेगी और भारतीय जनता पार्टी 300 पार के अपने लक्ष्य को प्राप्त करेगी। हमारे साथ समग्र समाज भारतीय जनता पार्टी के साथ है। हर वह व्यक्ति भारतीय जनता पार्टी के साथ में जो सुरक्षा चाहता है, विकास चाहता है, सुशासन का पक्षधर है और राष्ट्रवाद का पक्षधर है, वो भारतीय जनता पार्टी के साथ में है। লগতে য়োগী আদিত্যনাথক প্ৰশ্ন কৰা হৈছিল, কিয় তেওঁ গোৰখপুৰৰ পৰা এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে। উত্তৰত তেওঁ ক'লে, দলে যি দায়িত্ব দিছে সেয়াহে তেওঁ পালন কৰিছে। পাৰ্টি নে মুছে ভি পুছা থা অৰ মেনে পাৰ্টি কে ওপৰ ভি ছোড়া থা। भारतीय जनता पार्टी एक लोकतांत्रिक पार्टी है और भारतीय जनता पार्टी हर उस पर विचार करते हुए तय करती है और मैं आभारी हूँ आदरणीय प्रधानमंत्री जी का, राष्ट्रीय अध्यक्ष जी का, पूरे संसदीय बोर्ड का कि उन्होंने मुझे गोरखपुर से पार्टी का प्रत्याशी बना करके पहली बार विधानसभा चुनाव लड़ने के लिए आज नामांकन भरने की अनुमति दी। মুঠতে আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিয়ে পূৰ্বতকৈ ভাল ফল দেখুৱাব। हमारा किसी चेहरे से, किसी व्यक्ति से या किसी जाति या मजहब से कोई विरोध नहीं है, लेकिन हाँ, जिसका विरोध भारत से है, भारतीयता से है, स्वाभाविक रूप से हमारा उससे विरोध होगा। जो भारत को प्यार करता है हम उससे प्यार करते हैं, जो भारत के मूल्यों और सिद्धांतों में रसा बसा है हम उसको हृदय से लगाते हैं, गले से लगाते हैं, सम्मान भी देते हैं, लेकिन ये चीज जरूर कि सबका साथ सबका विकास ईमानदारी के साथ अगर किसी ने किया है आजादी के बाद ভাৰতীয় জনতা পাৰ্টি কি চৰকাৰ নে কিয়া হে। সম্পূৰ্ণ আত্মবিশ্বাসী য়োগী আদিত্যনাথ। নেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। ধন্যবাদ জী, বহুত বহুত ধন্যবাদ। প্ৰচণ্ড শীতকনেউচি উলহ মালহেৰে শিক্ষানুষ্ঠানত উদযাপন কৰিলে শ্ৰী শ্ৰী সৰস্বতী পূজা। বাগদেৱীৰ বন্দনাৰে পুৱাৰে পৰা মুখৰিত হ'ল প্ৰতিটো শিক্ষানুষ্ঠান। কবিসৃষ্ট পৰিৱেশ তথা থেতুৱে লগা জাৰৰ মাজতো সাজি কাচি শিক্ষানুষ্ঠানলৈ আহি আৰাধনা কৰিলে বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱীক। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ আজিৰ প্ৰাইম টাইম 18ৰ পৰা। নমস্কাৰ।
আজি বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী পূজা। প্রতিবারের দরে এইবেলিও শিক্ষানুষ্ঠান তথা ব্যক্তিগতভাবে পূজা পালন করা স্থানসমূহ পুয়ার ভাগরে এক আধ্যাত্মিক পরিবেশে বিরাজ করেছে। কণ কণ শিশুর পৰা পুরুষ মহিলা সকলো ব্যস্ত হয়ে পড়েছে সফলভাবে পূজা ভাগ সমাপন করার ক্ষেত্র। পুয়ার ভাগতে বৈদিক রীতি নীতির মাজেরে হোমযজ্ঞর মাজেরে মার আশীষ লোলে সকলে উলাই অহা দেখবলে পাওয়া গেছে। সরস্বতী পূজা বুলি কলে এক আধ্যাত্মিক পরিবেশের মাজতে জাকজমকতারও এক বিশেষ স্থান থাকে। বিশেষ যুবক যুবতী সকলে নিজকে সজায় পড়ায় সকলের দৃষ্টি আকর্ষণ করে। এক অঘোষিত প্রতিযোগিতাও যেন আরম্ভ হয়। কিন্তু এবেলি বতর সেমেকা। আজি সরস্বতী পূজা যেহেতু বহুত দিনের মানুষ সকলে পরিকল্পনা করে রাখে যে পূজাখন সুন্দরক পালন করি, হাজি কাছি আহিম, ভালদরে পূজা করিম, নিজের মনের আশা পূরণ হবলে মার আগত আশীষ লম। সকলে ধুনিয়াকৈ আহিছে, কিন্তু বতরে যেহেতু রাতেপার ভাগত যথেষ্ট বিধি পথালি দিছিলে, কিন্তু বর্তমান যেহেতু বতরটা মুকলি হয়েছে সকলে উলাই আহিছে ঘরেরপরা, ভাল লাগিছে। মহানগরী লখরাস্থিত রামানুজন একাডেমিতো অনুষ্ঠিত করা হয়েছে পূজা। পূর্বর জাকজমকতার বিপরীতে বতর হেরেঙা হওয়ার বাবে অগ্নিসেবা করেহে পূজা ভাগ আয়োজন হয়েছে। গহপুরের প্রতিখন বিদ্যালয়তে কোভিড প্রটোকল রক্ষা করে সরস্বতী পূজা পালন করা হয়েছে। শিক্ষার্থী সকলে সরস্বতী মার চরণত আশীষ লোছে। সকলে এটাই আশা করছে যে আগন্তুক শিক্ষাবর্ষ সমূহ সকলোরে বাবে যাতে ভাল হয়ে উঠক। তিতাবর মহকুমার বরহুলা মহাবিদ্যালয়ের সরস্বতী পূজা কেন্দ্র করে ছাত্র ছাত্রী সকলের মাঝে ব্যাপক উৎসাহ দেখবলে পাওয়া গেছে। তং হি সরস্বতী নির্মলা বর্ণে রত্ন বিভূতি কুন্দল কর্ণে মালা বীণা পুস্তক হস্তে ভগবতী ভারতী দেবী নমস্তে। তেজপুর মহাবিদ্যালয়ত পূজা কিছু পলম হয়েছে, তথাপিও সীমিত সংখ্যক ছাত্র ছাত্রী উলাই আহি পূজার সামগ্রী যা যোগাড় করা দেখবলে পাওয়া গেছে। বেবেজিয়ার ভোগেশ্বর হাজরিকা উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ের দৃশ্য দেখাইছো। বজালি জেলার ভিন্ন প্রান্তর শিক্ষানুষ্ঠানতো সরস্বতী পূজা পালন করা হয়েছে। কোভিড মহামারীর প্রতি লক্ষ্য রাখি কম সংখ্যক ছাত্র ছাত্রীর উপস্থিতিত পুরোহিতর মন্ত্র উচ্চারণের মাজেরে ঠায়ে ঠায়ে এনে ধরনের সরস্বতী পূজা পালন করা হয়েছে। সকলকে সরস্বতী পূজার শুভেচ্ছা জানাইছো আর আগন্তুক শিক্ষাবর্ষ যাতে সকলের মঙ্গলময় হয় তার কামনা করছো। আর সচাকই শিক্ষাক ল এটা বেয়া পরিস্থিতি চলি আছে এটা বলে কব পারি, কিন্তু এই পূজাটোর সত্যি যাতে সকলো দুঃখ দুর্গতি নাশ হয় তাকে কামনা করছো। গুয়াহাটী মহানগরীর বিদ্যালয় মহাবিদ্যালয় সমূহতো একই পরিবেশ দেখবলে পাওয়া গেছে। ছাত্রী সকলে পূর্বর সেই মাদকতা অক্ষুণ্ণ রাখিয়ে উলাই অহা দেখবলে পাওয়া গেছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণর মানদণ্ড।